ফার্স্ট রাউন্ড তো তোমালকে খেলিবা হেতু হইছে ইটুত কই হিটু সরা ঠিক আছে মই তোমালক বুঝাই দিউ আমি হরুতে খেলিছিল মুখত আমি এখন সামুস লম সামুসত আমি হয় টফি লও নহলে বা মার্বল লও মার্বল লৈ পলে আমি এটা লাইন ক্রস করিব লাগে ঠিক আছে সেই গেমটো অকমান মডিফাই কৰিছো তোমালকৰ কাৰণে তোমালকক দিম এখন এখন সামুস আৰু সামুসখনত থাকিব এটা হৰু প্লাষ্টিকৰ বল ঠিক আছে তোমালকে 1 অফ স্টার্ট কৰিব লাগিব আৰু 5 অফ সেই বলটো যে মুখত লৈ পে তোমালকে যাবা সেই 5 নম্বৰ এটা বাকেট থাকিব বাকেটটো তোমালকে বলটো ড্রপ কৰিব লাগিব পাঁচটা তোমালকক বল দিম পাঁচটা বল জুনে যিমান কম সময়ৰ ভিতৰত 1 অফ পা স্টার্ট কৰি 5 নম্বৰ বাকেটত দিব তেমে উইনাৰ হ'ব পাৰিবা বুজি পাইছা ঠিক আছে আৰু তোমালোক দুয়োৱে জুনে আজি ফার্স্ট ৰাউণ্ডত উইনাৰ হ'ব তেওঁ লাভ কৰিব মিষ্টাৰ নুডলছৰ তৰফৰ পৰা নুডলছৰ গিফট হ্যাম্পাৰ গতিকে আহকচোন আৰম্ভ কৰো আমাৰ এই ফাৰ্ষ্ট ৰাউণ্ডটো বলটো পৰিব লাগিব 1 2 3 গো লান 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 আমাক জুকে যাব লাগিব যদি কম সময় জুনে লব বৰিয়া বৰা দৌৰি হাই দৌৰি মনীষা আমি মন বেয়া নকৰো হা আৰু তিনিটা ৰাউণ্ড আছে তিনিটা ৰাউণ্ড আমি জিকিম ঠিক আছে অকণমান সময়টো বেছি লাগিলে তোমাৰ এক মিনিটৰ ওপৰত লাগিছে গোটেই টাস্কটো সম্পূৰ্ণ কৰোঁতে কিন্তু তোমাৰ লাগিছে অনলি 56 ছেকেণ্ড এটা সুন্দৰ চাপৰিয়ে তেওঁলোকক উৎসাহিত কৰিব লাগে গতিকে তুমি এইটো ৰাউণ্ড লাভ কৰিছা মিষ্টাৰ নুডলছৰ তৰফৰ পৰা গিফট হেম্পাৰ এটা তুমি যে আমাক কি দিবা দিয়া কিবা তোমাকতো আমি গিফট এটা দিলোঁ পিছত দিম বুলি কোৱা পিছত এটা থেংক ইউ এটাকেতো দিয়া থেংক ইউ এতিয়া অকণমান আমি বহি লওঁ বেলেগ কেইটা গেম কেইটা খেলি লওঁ হ'ব অ'কে দিয়া যিমান তুমি তোমাৰ দাদাৰ লগত এইফালে যোৱা মাহঁতৰ লগত বহা তেনে মনীষা তুমি অকণমান বহা আমি বাকীকেইটা ৰাউণ্ড খেলিম অ'কে গো টু ইয়ৰ ছিট গতিকে মিঠু আমি এতিয়া দ্বিতীয় ৰাউণ্ডলৈ যাব লাগিব প্ৰথম ৰাউণ্ডটো যিহেতু আমাৰ ইতিমধ্যে শেষ হৈছে গতিকে দ্বিতীয় ৰাউণ্ডলৈ যাওঁ কিন্তু সময় হৈছে এটা বিৰতি বিৰতিৰ পাছত পুনৰ লগ পাম আপোনালোকে চাই থাকক চেচা প্ৰেজেন্স ফেমিলি নাম্বাৰ 1